তুষ্ট তাহাত বিদ্যমান। ইটো সব কুলক্ষণা নাৰী অতিৰেক, কুলক্ষণা স্ত্ৰী কথা শুনিও উপদ্ৰেক। উচ্চল কপাল যাৰ বিৰল দৰ্শন, সেই নাৰী জনক তেজু সৰ্বক্ষণ। পিংগল নয়ন যাৰ পিংগতা যে কেশ, পাৱে পাৱে ঘঁহে যিটো কুলক্ষণ বেশ। সেই নাৰীজনী অতি বৰ কুলক্ষণী, সত্যে সত্যে কহোঁ মই স্বৰূপ কাহিনী। স্বামীৰ বচন যাৰ নলয় মনে, সেই নাৰী কুলক্ষণী তেজু অনুক্ষণে। কৰ্ণ বাহিৰে যাৰ দুয়ো গোটাৰণ্ড, সেই নাৰী হয়ে অৱশ্য অতি মন্দ। গন্ধস্থল ফুলা যাৰ ঊৰ্ধ্ব দুয়ো স্তন, সেই নাৰী কুলক্ষণী জানা নাৰায়ণ। সেই নাৰী পাপমতী জানা নিতে নিত, স্বামী সমষ্টিতে যাৰ শান্তনু চিত। বস্ত্ৰই অলংকাৰে সবে বিভূষিত হৈয়া, স্বামীক নিৰ্দয় পৰ পুৰুষক পায়া। স্বামীক তেজিয়া পৰ পুৰুষক মন, তাই পাশে নাযাওঁ মই দেখি কুলক্ষণ। স্বামী বাক্য অনৰ্থা কৰয় যিটো নাৰী, তাক তেজু জানা মই প্ৰভু চক্ৰধাৰী। শাস্ত্ৰীত চৰণ যাৰ শত সতী ফুৰে, সেই নাৰী পৰশে স্বামী আয়ু টুটে। পাৱে জল দিলে যাৰ চৰণ শুকাই, অৱশ্যে বিধৱা হয় দ্ৰব্য বাধা নাই। তলুৱাৰে তলে যাৰ শুৱে কাল ৰেখা, সেই কুলক্ষণী মোক নাপায় দেখা। খৰমীয়া ভৰি যাৰ কুট কুৰা কেশ, ধুৰুভা কঁকাল কেৰা নয়ন সুবেশ। কপিলা বৰণী বহু লুমি অলুমিকা, কুলক্ষণী ৰমণী বেশ্যা নক্ষত্ৰ নামিকা। তোমাত কহিলো প্ৰভু সকলো কাহিনী, ইসব লক্ষণে জানা নাৰী কুলক্ষণী। আৰু শুনা আমাৰ বসতি নাৰায়ণ, সৰোবৰে বিকশিত কমল কানন। আমলখি বৃষে আৰু দিব্য পুষ্প বনে, আলস ৰহিত সদ্য পৰায়ণ জনে। শংখ ৰত্ন শুক্ল বস্ত্ৰে আৰু গোময়ত, নৃত্য গীত বাদ্য জতা ঘূৰে অবিৰত। মহাসতী পবিত্ৰতা নাৰী যিটো জনী, ইসবত থাকো সত্য কহিলো কাহিনী। ভংগিলো তোমাৰ মোৰ কথা সমুদায়, অপৰাধ ক্ষমি তজু পাৱে দিয়া ঠাই। তজু পদে সবে কথা কহিলো বিৱৰি, বিষ্ণু বোলে আৰু কিছু কহিও সুন্দৰী। লক্ষিণী গৰিত